আসসালামু আলাইকুম, লাকি কুকিং ব্লগত আপনাদের সকলকে স্বাগতম। আজি মই আৰু এটা রেসিপি লৈছো, প্রথমৰ পৰা শেষলৈকে চাই থাকিব। ইয়াতে মই নহৰু লৈছো, মই নহৰু পিচি আছো। ইয়াতে মই নহৰুখিনি ভালকৈ পিচি লম। আজি মই পাতাত পিচি পেলাই চব্জি বনাম, সেইকাৰণে নহৰু, পিঁয়াজ, জলকীয়া মই সব পাতাতে পিচি লৈ আছো। ইয়াতে মই নহৰু পিচা হৈ গৈছে। ইয়াতে পিঁয়াজ কাটি থৈছোঁ। পিঁয়াজখিনি আধাৰ অলপ কমে লৈছোঁ, মই কমখিনি ভালকৈ পিচি লওঁ। পিঁয়াজ পিচা হৈ গ'ল, এতিয়া কাঁহীত থৈ দিওঁ। ইয়াতে পকা কেঁচা জলকীয়া মই ভাজি থৈছোঁ, সেইখিনি পিচি লওঁ। জলকীয়াখিনি ভালকৈ পিচি ল'ম। জলকীয়া এনেকৈ ভাজি পেলাই পিচি চব্জি বনালে ভাল লাগে চব্জি, সেইকাৰণে মই এনেকৈ ভাজি লৈছোঁ। মোৰ জলকীয়া পিচা হৈ গৈছে, এতিয়া মই উঠাই লৈ আছোঁ পাতাৰ পৰা। ইয়াতে সৰিয়হ পিচি লৈছোঁ, এটা কেঁচা জলকীয়া আৰু নিমখ মিলাই পেলাই মই পিচি লৈছোঁ। মই আজি ইলিচ মাছ বনাম, সৰিয়হ ইলিচ ভাপা। কেৰাহীতে ভাপা বনাম আজি। ইয়াতে পিঁয়াজ পিচাখিনি দিছোঁ, নহৰু পিচা, কেঁচা পকা জলকীয়া পিচিছোঁ, সেইখিনি দি দিছোঁ। ইয়াতে নিমখ, জিৰা, ধনিয়া গুড়ি, ৰং গুড়ি আৰু কাশ্মীৰী জলকীয়া গুড়ি। ইয়াতে সৰিয়হ তেল দি দিছোঁ, কেঁচাই দিছোঁ, গৰম কৰি দিয়া নাই, মানে মিঠা তেল। মই ভালকৈ মাছৰ লগত মছলাখিনি ভালকৈ মিলাই ল'ম। মাছ আৰু মছলা ভালকৈ মিক্স কৰি ল'লেহে চব্জি ভাল লাগে, সেইকাৰণে মই এনেকৈ মিক্স কৰি লৈ আছোঁ। মই মিক্স কৰা হৈ গৈছে, এতিয়া মই আধা ঘণ্টাৰ কাৰণে ঢাকি থৈ দিছোঁ। আধা ঘণ্টাৰ পিছত মই বনাম। ইয়াতে সৰিয়হ পিচি থৈছিলোঁ, সেইখিনি ইয়াতে পানী ঢালি দিছোঁ, দি চাকনিটো দি এনেকৈ চাকি লৈছোঁ। মই সৰিয়হৰ ওপৰত বাকলিখিনি নিদিওঁ, অকল এই পানীখিনি দি দিম। বাকলি পেটত গ'লে পেটৰ বিষ হ'ব, বেয়া লাগে দি চব্জি, সেইকাৰণে মই দিয়া নাই, সেইকাৰণে এইখিনি পেলাই দিছোঁ। ইয়াতে কেৰাহী গৰম হৈ গৈছে, কেৰাহীত মিঠাতেল দি দিছোঁ। কেৰাহীত মিঠাতেল কমকৈ দিছোঁ, মাছত দি দিছোঁ, সেইকাৰণে ইয়াতে কমে দিছোঁ। তেজপাতা আৰু জিৰা দি দিলোঁ। ইয়াতে মই এতিয়া পিঁয়াজ দি দিছোঁ, এইখিনি পিঁয়াজ কাটি থৈছোঁ, এইখিনি দি দিছোঁ। মোৰ পিঁয়াজ ভজা হৈ গৈছে প্ৰায়, এতিয়া মাছখিনি আধা ঘণ্টা হৈ গৈছে, সানি থৈছোঁ। এতিয়া মই মাছখিনি বনাম। পিঁয়াজ মই আৰু নাভাজোঁ, বেছি ভাজিলে ভাল নালাগে, মোৰ ৰঙা ৰঙা হৈছে, সেইখিনি হৈ যাব। মাছখিনি ঢালি দিলোঁ, অলপমান লাৰাচাৰা কৰিম, বেছি লাৰাচাৰা নকৰোঁ। বহুত টাইম মছলা মিলাই থৈছোঁ মাছৰ লগত, এতিয়া অলপমান অলপমান আৰু মাছত পানী ঢালি দিছোঁ।
पानी बेसी दिया ना कम को दीसु जीखिनि लागे आरु हिखिनि दि दिसु मैं ढाकनी दी ढाकि दिसिलु एतिया खुली गले ढाकनी तो गुसाय अलपमान लारासरा करि दिसु अलप अलप उल्टाई दिसु बेसी जे लारिले भांगी जाबो लाहे लाहे लारिसु म এতে সৰিয়হৰ সেই পানীখিনি মই দি দিছোঁ সৰিয়হ পিচি থৈ দিছিলোঁ যে সেই পানী দিয়াৰ পিছত বেছি গৰম কৰিব নালাগে বেছি গৰম কৰিলে তিতা তিতা লাগিব চব্জি সেইকাৰণে একবাৰ উতলিলে মই এইখিনি নামাই দিম সৰিয়হ দিয়াৰ পিছত বেছি লাৰা চাৰা কৰিব নালাগে এনেকৈ অলপমান ঢাকি থ'ম এতিয়া মই ওপৰত চাৰিটা কেঁচা জলকীয়া দি দিছোঁ কেঁচা জলকীয়া দিলে চেণ্টটো ভাল লাগে মই মাছখিনি হৈ গৈছে চাব মই মাছ ঠাণ্ডা হৈছে এতিয়া আপোনালোকক একবাৰ মই দেখাই দিছোঁ মোৰ চব্জিটো দেখাবলৈ গম পাব আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল লাগে তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আজি মই সৰিয়হ ইলিছ মাছৰ ভাপা বনাইছোঁ ইয়াতে খাব দিছোঁ মাছৰ চব্জি মাংস আছে মাছ ভাজি বেঙেনা ভাজি কাকা জোনাই জোনাইটোৰ দেউতা খাব বহিছে সিহঁতৰ ভইচটো আপোনালোকক শুনাব নোৱাৰিলোঁ বাহিৰত অলপ চাউণ্ড হৈ আছে সেইকাৰণে এই চাউণ্ডটো মই কাটি দিছোঁ সেইটো ভাল লাগে বুলি কৈছে মাছ কিনিবলৈ বহুত ভাল হৈছে